Ani sura ite poti tuk plantota nirbasoni bota hau deki bulu pagusia mongolo dahi oposi dahisia bipia por dorong dalgui loko oba hamosi parti juga das boro aru dorong dalgui loko oba hamosi batri kunia zozoa hambomonase mongolo dahi bibino plantot duga das boro posa bison na bota kijaro mongolo dahi ekon hotelot posa bison kore bokane oposi dahisia dorong dalgui loko oba hamosi bipia por parti botolan kolago hamosi bidayok. Durga Das Boro, kami dekat soya. Mongolia kan sah hotelot. Pasar vision kalau bukan oposisi kami. Kita boleh sesta kirim terlakon. Dekat so. Asalnya, poti itu plantor dia. Nirbasoni pasar, nirbasoni pasar. Tadi dekat so. Nirbasoni pasar. Aku mau ikut saya nirbasoni jin kona kau abis itu. Aku lagi bidayok. Logo teh dia. Parti itu paisnya. Kia kah dekat so. Aami 20 bosor pisot. Dorong Udalguri Raijor ji akha akankha ji okole puron no korile ekare 20 bosor MP hole eta rajnoitik dolor pora samagra purbor mongoldoi ar bortoman dorong udalguri oncholot kunu MP r kunu sthayi ostitto ami dekhibole na palo manuhe poriborton bisarise ekmatro BPF e BTC oncholot ami jehetu tate first position hom ami ji tate first homei BTC-ir bahiro to ami eta khubida paisu ei karone je jua din bilakot AIDF dole alternative bisarise kak bhut dibo teuloke congressok ni diye BJP-k ni diye aru ami BPF e alternative disu aru teuloke bhut diar kotha koise jar karone ek brihot hongkok bhut dorong jela ta ami pam moi ekhini te apnalokok eta kotha koisu manoniyo ji hokol congress bondhu ase dorong jilar congress bondhu hokole jua 20 bosor Honestly, তেওলোকে ভারতীয় জনতা পার্টিক পরাজিত করার কারণে যুদ্ধ দি আছে কিন্তু কংগ্রেস বন্ধু সকল যেতিয়া বিপিএফ সমর্থন দিছে তেতিয়াও জিকাব নোৱাৰিলে যেতিয়া এআইডিএফ সমর্থন দিলে তেতিয়াও জিকাব নোৱাৰিলে এতিয়া এআইডিএফ বিপিএফ তেওলোকৰ লগত নাই তাৰোপৰি একমাত্ৰ এমএলএ বখন্ত দাস ডাঙৰিয়াই বিজেপিৰ লগত হাত মিলাইছে বহু কৰ্মী বিজেপি যোগদান কৰিলে দ্বিতীয়তে সিপাজাৰৰ জিগৰাকী মাত্ৰ 3000 ৰ পৰাজিত হোৱা প্ৰাৰ্থী কংগ্ৰেছৰ তেও কেইদিনমান আগতে কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰিছে কংগ্ৰেছ কৰ পৰাজিকিব কেনেকে জিকিব মই কংগ্ৰেছৰ জি হকল ভোটাৰ জি হকলে আন্তৰিকতাৰে 20 বছৰ কংগ্ৰেছ কৰি জিকাবলৈ চেষ্টা কৰিছিল তেওঁলোকক আহ্বান জনাইছো আপোনালোকক অল্টাৰনেটিভ দিছো বিপিএফত আপোনালোকে ভোট দিওক যাক পরাজিত করিব বিচাৰিছে তেওঁ পরাজিত হোৱাটো নিশ্চিত হ'ব হাংখত তথা বৰ্তমানৰ বিজেপি পাৰ্টি দিলীপ হৈকিয়া হনা ভাৰতীয় জনতা পাৰ্টি পাৰ্টিৰ প্ৰাৰ্থী জিয়ে নহওক আমি আৰু বা কংগ্ৰেছৰ প্ৰাৰ্থী জিয়ে নহওক এখন যুদ্ধ যেতিয়া যায় কাকো দুৰ্বল বুলি ভাবিব নালাগে কিন্তু ভাৰতীয় জনতা পাৰ্টিৰ 20 বছৰৰ যেটো ইনটি এষ্টাবলিশমেণ্ট একমাত্র এমপির ক্ষেত্রত এন্টি এস্টাবলিশমেন্ট আজিৰ দিনটোত গুটেই দৰং উদালগুৰি স্পষ্টভাৱে দেখিবলৈ পাইছো আৰু এই এন্টি এস্টাবলিশমেন্টৰ লগতে হাগ্ৰামা মহিলাৰিয়ে গত 20টা বছৰে 17টা বছৰে বিটিচিত যি উন্নয়ন কৰিছে ৰাস্তা ঘাটকে ধৰি শিক্ষানুষ্ঠানকে ধৰি ইউনিভাৰ্চিটি ৰাজধানী আটাইবিলাক হাগ্ৰামাই কৰিছে যে বাহিৰতো অসমৰ মানুহে বিশ্বাস ৰাখে যে হাগ্ৰামাৰ এমপি যদি ইয়াৰ পৰা জিকি যায় তেতিয়া হলে সমগ্ৰ অসমৰ যি জাতীয় সমস্যা আছে অন্তত মই সেইটো পাৰ্লিয়ামেণ্টত এড্ৰেছ কৰিব পাৰিম কাৰণ মই গোটেই অসমৰ সমস্যাক লৈ গত 40 বছৰে ৰাজনীতি কৰিছো আৰু মই দৰং ওদালগুৰি ৰাইজৰ স্বাৰ্থত সদনত মই খজুৰে আমাৰ সমস্যাবিলাক মোৰ ঘৰৰ সমস্যা দৰং ওদালগুৰিৰ সমস্যাটো মোৰ ঘৰৰ সমস্যা মোৰ ঘৰ ভেৰগাঁও মোৰ ঘৰ টংলা মই মঙ্গলদৈ কলেজৰ পৰা পাছ আউট হোৱা ষ্টুডেণ্ট মঙ্গলদৈ কলেজৰ পৰা পিউ পাছ কৰিছোঁ মই মঙ্গলদৈ কলেজৰ ক্লাবৰ হৈ মই ফুটবল খেলিছোঁ মঙ্গলদৈ মোৰ ঘৰ গতিকে মঙ্গলদৈৰ মানুহক ভোট খোজাৰ সম্পূৰ্ণ অধিকাৰ মোৰ আছে অবিয়াসলি বিজেপি আৰু বিপিএফৰ মাজতে এই প্ৰতি ইউপিপিএলে সমৰ্থন দিছে যেহেতু বিজেপি বিটিচি অঞ্চলত সেয়া আপোনালোকৰ প্ৰভাৱ পৰিব
UPPL dol tu moy jiman palu etia lake 8 kon thait moy golu kunu media UPPL naam tu ke nolole noloa karon tu hoise UPPL khunno etia dorong dalguri almost telukor joka tu ase telukor bikhoy bobia keta ase matro raij amar ta jogdan korise aru ji hokole jogdan kora nai mouno bhabe তেওলোকে এগরাকি দরং উদালগুরির প্রার্থীক বিজয়ী করার কথা ভাবিছে সেইটো হইছে বিপিএফৰ প্রার্থী গৰাকীক আৰু আজিৰ দিনটো নলবাৰী সিটটো কাৰি ইয়াৰ পৰা কাটি দিয়াৰ পিছত আপোনালোকে বিজেপিৰ জি গৰাকী মাননীয় প্রার্থী আছে তেওটো এটা লোকেল নহয় তেও বাহিৰৰ হৈছে এই কথাবিলাক মানুহে নিশ্চয় চাব মূল পৰিজনখন বিজেপি লগৰলি ভাবিছে নিশ্চয় এ এডিএফৰ জি হমু ভোট বিপিএফত পৰিব বুলি মই এআইডিএফৰ ভোট 100% নহয় 200% বিপিএফ দলত বিপিএফৰ সিম্বলত পৰিব মই এই কাৰণে কৈছো যে এমএলএ ইলেকচনত মাত্ৰ 40000 সংখ্যালগু ভোট আছে কালাগাঁও তাৰ ভিতৰত 35000 ভোট কংগ্ৰেছ আৰু এআইডিএফে বিপিএফক দিছে তেওঁলোকৰ ভোট আৰু 25000 যাক ভারতীয় জনতা পার্টি হিন্দু মুসলমান বলি কয় হিন্দু 25000 ভোট দি রেকর্ড সংখ্যক ভোটের মুখ জিকাইছে একই ইলেকশন দরং উদালগুড়ি থব মই ভাবো যে আমি ইয়াত বিজয় হম নমস্কার আছে আসলে বিপিএফৰ পার্টি দরং উদালগুড়ি লোকসভা সমষ্টিৰ পার্টি দুর্গাদাস বড়ো ইতিমধ্যে উল্লেখ কৰিছে যে দরং উদালগুড়ি লোকসভা সমষ্টিত বিজেপি পার্টি দিলীপ শইকীয়া আনফালে কংগ্রেসের পার্টি মাধব রাজবংশী আর শেহতীয় যে বিপিএফর প্রার্থিত্ব প্রদান করার পিছনে আসলে এক এই যুজখন আকর্ষণীয় হওয়া বলে সকলে ভাবিছে